আহ মই প্ৰথমতে সকলোকে ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ, মই লাইফত আহিলোঁ আকৌ বিশেষ কাৰণ নাই। মই কি ক'ম আৰু, কেইদিন আগত চাইছোঁ মানে 5টা 5 ৰাজ্যত নিৰ্বাচন হ'ল, নিৰ্বাচনৰ ফলাফলটো হ'ল। অঁ, মোক কংগ্ৰেছৰ কিছুমান নেতা, পালি নেতা মোক সুধিছিলে যে চুকলি তহঁতৰ যি কাম আছে চি এমৰ লগত সোনকালে কৰি লওক, 3 তাৰিখৰ পিছত চি এমৰ লগত সম্পৰ্ক নাথাকিব। মোক এনেকুৱা কথা কৈছে আৰু তেওঁলোকে ইমান আশা কৰি আছিল যে গুৱাহাটীত ভূপেন বৰাই কৈছিলে গুৱাহাটীত আমি মিটাই নোহোৱা হ'ব, তাৰপিছত নাচনি নাপাম, ফুটুকা নাথাকিব। আজি ক'ত গ'ল অহংকাৰ? মানৱ জীৱনত অহংকাৰ নকৰিব, আজি অহংকাৰ কৰিলে পাল্টাকৈ উত্তৰ দিব। কংগ্ৰেছে 4 বছৰত কি কৰিছে কি কৰা নাই, পাগলৰ নিচিনা হৈ কংগ্ৰেছৰ লাভ নাই, অস্তিত্ব কংগ্ৰেছৰ নাই। আজি মহাগঠবন্ধন কৰিছে, ইণ্ডিয়া এলায়েন্স বনাই দিলে, কি হ'ল, কুছ ভি ফায়দা নেই হে। যো মহাগঠ মে বন্ধন কৰনা হে, কুছ ভি ফায়দা নেই হোৱা, কি লাভ হ'ল, একো নহয়। তেওঁলোকে কি ক'ম আৰু, তেওঁলোকৰ মানে পাগলৰ নিচিনা হৈ কংগ্ৰেছে ঘূৰিছে আৰু ঘূৰি থাকক, 4.5 বছৰ ঘূৰি থাকক, 1 বছৰ নহয়, 4.5 বছৰ ঘূৰিব লাগিব কংগ্ৰেছৰ, কংগ্ৰেছৰ কাম নাই। আজি কৈ আছে ভাৰতত কেন্দ্ৰীয় চৰকাৰ কংগ্ৰেছ চৰকাৰ আহিব, কেতিয়াও নাহিব। ইয়াৰ ৰেজাল্টটো আপোনালোকে পাইছে, ছেমিফাইনেলটো দেখালে যে কংগ্ৰেছে কৈছিলে যে আমি জিকিম, আমি আকৌ যাম, কংগ্ৰেছৰ চেঁচাফানী। অহংকাৰ, মানৱ জীৱনত অহংকাৰ কৰিব নালাগে, এইটোৱে আমি সকলোৱে ৰাইজক বুজাব ক'ব বিচাৰোঁ। আজি নিশ্চিন্তভাৱে আমাৰ চৰকাৰ আহিছে কাৰণ প্ৰাইম মিনিষ্টাৰে যিখিনি কাম দিনে নিশাই কাম কৰি আছে ৰাইজৰ হকে, সেইখিনি কামৰ পৰিচয় উত্তৰখিনি দিলে। ৰাইজে নিবিচাৰে ৰাজনীতি, ৰাইজে বিচাৰে উন্নয়ন, উন্নয়নৰ পোহৰ পাইছে, সেইকাৰণে ৰাইজে আঁকোৱাই লৈছে, সেইটোৱেহে আমি দেখা পাই আছোঁ, ৰাইজে আমাক আঁকোৱাই লৈছে। গতিকে আমাৰ কেন্দ্ৰীয় চৰকাৰ আকৌ আহিব, ভাৰতৰ চৰকাৰ আহিব, গতিকে আকৌ বিজেপি চৰকাৰ আহিব, পদুম আকৌ ফুলিব, 2024 চনত পদুম ফুলিব, কংগ্ৰেছৰ বেটি নাই। মই কৈছোঁ নহয়, তোমালোকে 4.5 বছৰ কৰিছিলে নহয়, আমি 100 বছৰ কৰিম, 100 বছৰ লিখি লওক কংগ্ৰেছৰ নেতাবিলাক। আপোনালোকে দমপালি মাৰি আছে নহয়, দমপালি নাথাকিব, ৰাইজে উত্তৰখিনি দিলে, আমাৰ অসমতো দিব, এমপি ইলেকশ্যনত চাব ৰেজাল্ট কংগ্ৰেছে কিমান মোক থেচা খায়। মোট কংগ্ৰেছ বন্ধন কৰি এলায়েন্স কৰি কোনো লাভ নহ'ব, আপোনালোকে যেনেকুৱা আছে তেনেকুৱাই থাকক, বেলেগৰ সহায় বিচাৰিছে আমাৰ চৰকাৰ হৰুৱাবৰ কাৰণে। আমাৰ চৰকাৰ ৰাইজে হৈ কাম কৰি আছে, দুখীয়াৰ হৈ কাম কৰি আছে, কংগ্ৰেছৰ নিচিনা নহয় যে টকা দি চাকৰি লোৱা, সেইবিলাক এতিয়াতো জেলত গৈ আছে, আজিকালি সেইখিনি নাই, অফিচত পইচা নিদিলে অফিচত কোনো কাম নহয়, সেইবিলাক জেলত গৈ আছে, সেই দিনটো আৰু নাই, সেই দিনটো ঘূৰাই আনিছে। গতিকে আজি বিনে পইচা বিনামূলীয়াকৈ ঘৰ পাই আছে, বিনামূলীয়াকৈ আপোনালোকে যিকোনো ৰাইজৰ সুবিধা অফিচত গ'লে প্ৰব্লেম চল্ভ হৈ আছে, যিকোনো সমস্যা সমাধান কৰি আছে, কাৰ কাৰণে হৈছে, বিজেপি চৰকাৰৰ কাৰণে হৈছে, কংগ্ৰেছ চৰকাৰত গুণ্ডাগিৰি আছিল, দাদাগিৰি আছিল, অত্যাচাৰ আছিল, দেশত কাজিয়া আছিল, কিমান অসমত কিমান ই আছিল, আজি আছে সেইখিনি নাই, বন্ধ কৰি দিছে, ঠাণ্ডা কৰি দিছে, কোনে দিছে, বিজেপি চৰকাৰে দিছে। গতিকে আমি
এইটোৱে বিচাৰো যে অকল আমাৰ চৰকাৰ আঁকোৱালি ল'ব লাগিব, অসমত যি বিভাজন কৰি আছে যে কংগ্ৰেছ চৰকাৰ আহিব কেতিয়াও নাহিব, এইটো ভুল ধাৰণা ৰেজাল্ট পাইছে। গতিকে অসমবাসী ৰাইজক মই আবেদন আহ্বান জনাম যাতে আপোনালোকে ভুল আৰু যাতে নকৰিব, চৰকাৰ আমাৰ আহিব, গতিকে সেইকাৰণে যাতে আমি বঞ্চিত হৈ নাথাকো, গতিকে আমি সকলোৱে মিলি বিজেপিত এবাৰ আঁকোৱাই ল'ম, সেইটো আমি আহ্বান কৰিম সকলো ৰাইজক। আমাৰ গতিকে আকৌ আহক, আমি মিলিজুলিহে কাম কৰিম, ৰাইজৰ উন্নতি কৰিব লাগে, উন্নতিৰ ক্ষেত্ৰত মাত মাতি আছো আৰু মাত মাতি যাম, সেইটোৱে আমি ৰাইজক বিচাৰোঁ। গতিকে সেইখিনি যাতে আমাৰ কংগ্ৰেছ চৰকাৰ নাহিব, গতিকে ভুল ধাৰণা আপোনালোকে নুবুজাব বুজিব, তেওঁলোকে কৈ থাকক, তেওঁলোকৰ উত্তৰ দিলোঁ আমি, মই দীঘলীয়া নকলোঁ, মই সেইকাৰণে ক'লোঁ মই খুব আনন্দ আৰু গৌৰৱ অনুভৱ কৰিছোঁ যি ৰাইজক আমাক আঁকোৱালি ল'লে, আমাৰ চৰকাৰখন আনিলে, তেওঁলোকৰ কাৰণে আমি মধ্যপ্ৰদেশ, ৰাজস্থান, ছত্তীশগড় তেওঁলোকৰ ৰাইজক অচং অচং মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকে যে আমাৰ চৰকাৰখন আনিলে সেইখিনি। গতিকে এইখিনি মই জনালোঁ, মই দীঘলীয়া নক'লোঁ, গতিকে ৰাইজক যাতে আপোনালোকে যাতে আগন্ত দিনত যাতে সেইখিনি চিন্তা চৰ্চা কৰিব, আপোনালোকে কংগ্ৰেছৰ ভুৱা বাতৰিটো আপোনালোকে মূৰত নল'ব। আজি কংগ্ৰেছে আপোনালোকে জানে ক'বলৈ গ'লে অসমত কি কৰি গৈছিল, ডিটেনশ্যন কেম্প তেওঁলোকে বনাই গৈছিল, ডিপোটা তেওঁলোকে বনাই দিছিল, আৰু আমাৰ বদৰুদ্দিন আজমল চাহাব আমাক ধুনীয়া ধুনীয়াকৈ কাম কৰি দেখুৱাই দিলে, 3 তালাক আনি দিলে, এনকাউণ্টাৰ আনি দিলে, আৰু তাতকৈ কি উন্নতি লাগে, উচ্ছেদ অভিযানখন আনি দিলে, গোহত্যা আইন আনি দিলে, কোনে আনিছে, আমাৰ মৌলানা বদৰুদ্দিন আজমল চাহাবে আনি দিছে। গতিকে এইটোৱেহে বিচাৰোঁ, ৰাইজে সেইখিনি বিচাৰিছিল, সেইটোৱেই হ'ল। গতিকে এতিয়া ৰাইজেও সেইটো বুজি পাইছে যে UDFৰ কি আছে কি নাই, গতিকে এইবাৰ ৰাইজেও বুজি পাইছে যে UDFৰ এইবিলাক মুনাফাৰ কাৰণে ৰাজনীতি কৰি থাকে, গতিকে কি আৰু ক'বলগীয়া একো নাই। আজমল ডাঙৰীয়া কৈয়ে থাকে যে আমি কলেজ বনাইছোঁ, ফ্ৰী এডমিশ্যন কৰা নাই, 300 ষ্টুডেণ্ট মেডিকেলত পাছ কৰিছে, এটা দুখীয়া ল'ৰা এডমিশ্যন লওকচোন, মদুদ্দিন আজমলৰ চাহাবৰ দম আছে নেকি, দম নাই। এটাকৈ মেডিকেলত পাছ কৰিলে মিনিমাম 10 লাখ টকা তাক দিব লাগে, তাৰপিছতে ডক্টৰেট পাছ কৰি, দুখীয়া মানুহৰ সেইখিনি সক্ষম নহয়। আৰু তেওঁলোকত যাব দুখীয়া ল'ৰা যদি 50% তলত থাকে, সেই এডমিশ্যন সেই আজমল কলেজত নলয়, মেডিকেল কলেজত নলয়, 50% ওপৰত থাকিলেহে লয়, তেনেকুৱা ষ্টুডেণ্টে পাছ কৰিবই, এইটো ইমান ডাঙৰ কথা নহয়। আৰু পইচা পাতি তেওঁলোকক শতকৰাটো 2টা 1টা থাকে, সেইটো বেলেগ কথা, 50% ডিছকাউণ্ট কৰক না, মই চাম আজমল ডাঙৰীয়া যে 300 ভিতৰত 150 জনৰ পৰা খৰচটো চলাওক, দম আছে নেকি, তাত দম নাই। তেওঁলোকে এনেকুৱাই টকাৰ কাৰণে চিঞৰি থাকে, মানি ইজ এভৰিথিং ইন দ্য ৱৰ্ল্ড, টকা হ'লে পৃথিৱীৰ সকলো বস্তু পোৱা যায়, গতিকে সেইখিনিহে বিচাৰে। সেইখিনি মই জনালোঁ, আৰু মোৰ চেনেল এইটো হয় যুগালী অফিচিয়েল পেজ, আপোনালোকে ফ'ল' কৰিব সকলোৱে ৰাইজে, মই সেইখিনি আহ্বান কৰিম সকলোৱে যাতে ফ'ল' কৰি আৰু যাতে মোৰ চেনেলখন আগুৱাই লৈ যায়, আৰু আমি নেক্সট বাৰ্তা যাতে দিব পাৰোঁ, এইখিনি কথা জনালোঁ। গতিকে মানুহ মাত্ৰে ভুল আছে, তেওঁলোকে এতিয়া ভুলটো কংগ্ৰেছে আছিল সেইকাৰণে তেওঁলোকে পৰ্যায় হৈছে, ভুল মানুহ মাত্ৰেই ভুল হয়, গতিকে মানুহ মাত্ৰে ভুল হ'ব, আমাৰো ভুল হয় কেতিয়াবা, নকৰিলে কথাটো হৈ যায়, ওলাই যা, তেনেকৈ সকলোৰে ওলাই যায়, গতিকে কংগ্ৰেছৰ ভুল আছিল কাৰণে কংগ্ৰেছক দিয়া নাই, মানুহ মাত্ৰেতো ভুল, লিডাৰশ্বিপত মানুহ মাত্ৰে ভুল হ'বই, সেইটো ডাঙৰ কথা নহয়, গতিকে তেওঁলোকৰ আৰু কি ক'ম, ক'বলগীয়া আৰু নাই, মুখ নাই, প্ৰবীণ বৰাৰ মুখ নাই, কংগ্ৰেছে দম্বালি হেক, এইখানে মই জনালো, থেংক ইউ।